শীঘ্ৰেই গ্ৰেপ্তাৰ হ'ব কংগ্ৰেছৰ এগৰাকী বিধায়ক। এগৰাকী বিধায়কক শীঘ্ৰেই গ্ৰেপ্তাৰ কৰা হ'ব আৰু তাৰ ইংগিত ইতিমধ্যে লাভ কৰা হৈছে। এগৰাকী বিধায়কৰ বিৰুদ্ধে কেইবাটাও গোচৰ ৰুজু কৰা হৈছে, কেইবাখনো থানাত গোচৰ ৰুজু কৰা হৈছে এগৰাকী কংগ্ৰেছ বিধায়কৰ বিৰুদ্ধে, আৰু এই বিধায়কগৰাকী শীঘ্ৰেই গ্ৰেপ্তাৰ কৰা হ'ব। আৰু এই বিধায়কগৰাকী হৈছে লাহৰীঘাটৰ কংগ্ৰেছৰ বিধায়ক ডাক্তৰ, আৰু এই মুহূৰ্তত আমি জনাইছোঁ ব্ৰেকিং নিউজ, আসিফ নজৰ, ডাক্তৰ আসিফ নজৰ, লাহৰীঘাটৰ কংগ্ৰেছ বিধায়ক ডাক্তৰ আসিফ নজৰক অতি শীঘ্ৰেই গ্ৰেপ্তাৰ কৰা হ'ব পাৰে। কিন্তু কিয়? আৰু সেই কাৰণটোৱে হৈছে এয়া সাম্প্ৰদায়িক বিষ বাষ্প বিয়পোৱাৰ চেষ্টা, সাম্প্ৰদায়িক বিষ বাষ্প বিয়পোৱাৰ ষড়যন্ত্ৰত লিপ্ত হৈছে কংগ্ৰেছৰ এইগৰাকী বিধায়ক। বহু বিতৰ্কিত মন্তব্য কৰি সাম্প্ৰদায়িক বিষ বাষ্প বিয়পাই সংখ্যালঘু লোকসকলক উচতনিমূলকভাৱে উচতনিমূলক মন্তব্যৰে সাম্প্ৰদায়িক বিষ বাষ্প বিয়পোৱাৰ অভিযোগ উত্থাপন হৈছে এইগৰাকী কংগ্ৰেছৰ বিধায়ক ডাক্তৰ আসিফ নজৰৰ বিৰুদ্ধে। নমস্কাৰ প্ৰিয় দৰ্শক, মই জয়ন্ত মাধৱ গোস্বামী আপোনাক স্বাগতম জনাইছোঁ। লৈ আহিছোঁ ৰাজ্যৰ ৰাজনীতিৰ এই গুৰুত্বপূৰ্ণ খবৰ। নিৰ্বাচনৰ গৰম বতাহ বলিছে, নিৰ্বাচনৰ গৰম বতাহৰ মাজতে ৰাজনৈতিক নেতাসকলৰ বাকযুদ্ধ তুংগত উঠিছে, আৰু এই বাকযুদ্ধৰ মাজতে এতিয়া সাম্প্ৰদায়িক মন্তব্যয়ো ৰাজনৈতিক পৰিৱেশ কলুষিত কৰা পৰিলক্ষিত হৈছে। ৰাজনৈতিক পৰিৱেশ এই মুহূৰ্তত কলুষিত কৰিছে একাংশ নেতাৰ মন্তব্য, আৰু তাৰ ভিতৰত এইজন হৈছে আসিফ নজৰ, ডাক্তৰ আসিফ নজৰ, কংগ্ৰেছৰ এইগৰাকী কনিষ্ঠ বিধায়ক। আসিফ নজৰৰ বহুকেইটা বিতৰ্কিত মন্তব্য, যি বিতৰ্কিত মন্তব্যই তোলপাৰ লগাইছে বিজেপিৰ ভিতৰ চৰাত, যি মন্তব্য কেন্দ্ৰ কৰি এতিয়া এইগৰাকী বিধায়কৰ বিৰুদ্ধে গোচৰ ৰুজু কৰা হৈছে, আৰু এইগৰাকী বিধায়কক যিকোনো মুহূৰ্তত গ্ৰেপ্তাৰ কৰা হ'ব পাৰে। নিৰ্বাচনী যুদ্ধত নামি পৰিছে প্ৰতিটো দল, প্ৰতিগৰাকী প্ৰাৰ্থী। জোৰদাৰ প্ৰচাৰ অভিযান এই মুহূৰ্তত আৰম্ভ হৈছে। তাৰ ভিতৰত অন্যতম এটা আকৰ্ষণীয় সমষ্টি হৈছে নগাঁও সংসদীয় সমষ্টি। নগাঁও লোকসভা সমষ্টিত এইবাৰ বিশেষ যুঁজ, তিনিকুণীয়া প্ৰতিদ্বন্দ্বিতা হ'ব বুলি মুখ্যমন্ত্ৰীয়ে ইতিমধ্যে ভৱিষ্যৎবাণী কৰিছে। কংগ্ৰেছ, বিজেপি আৰু AIUDF তিনিটা দলৰ মাজত, তিনিগৰাকী প্ৰাৰ্থীৰ মাজতে তিনিকুণীয়া প্ৰতিদ্বন্দ্বিতা হ'ব বুলি মুখ্যমন্ত্ৰীৰ ভৱিষ্যৎবাণী, য'ত আছে বিজেপিৰ প্ৰাৰ্থী সুৰেশ বৰা, য'ত আছে কংগ্ৰেছৰ প্ৰাৰ্থী প্ৰদ্যুৎ বৰদলৈ, য'ত আছে AIUDFৰ প্ৰাৰ্থী আমিনুল ইছলাম। এই তিনিগৰাকী প্ৰাৰ্থীৰ মাজত হাই ভল্টেজ যুঁজ এই মুহূৰ্তত চলিছে নগাঁৱত। দ্বিতীয় পৰ্যায়ৰ ভোটগ্ৰহণ হ'ব নগাঁও সমষ্টিত। অহা 26 এপ্ৰিলত নগাঁও সমষ্টিত হ'ব ভোটগ্ৰহণ, আৰু এই ভোটগ্ৰহণৰ প্ৰাক মুহূৰ্তত এতিয়া জোৰদাৰ প্ৰচাৰ অভিযানত নামিছে প্ৰতিটো দল, প্ৰতিগৰাকী প্ৰাৰ্থী। উল্লেখযোগ্য যে নগাঁও সংসদীয় সমষ্টি, নগাঁও লোকসভা সমষ্টি একেৰাহে কেইবাটাও কাৰ্যকাল বিজেপিৰ দখলত আছিল। ৰাজেন গোহাঁই দখলত থকা এটা সমষ্টি, 2019 বৰ্ষত ৰাজেন গোহাঁইৰ পৰা অৰ্থাৎ বিজেপিৰ পৰা এই সমষ্টি কাঢ়ি লৈছিল কংগ্ৰেছে। অৱশ্যে 2019 চনত ৰাজেন গোহাঁই প্ৰতিদ্বন্দ্বিতা কৰা নাছিল, প্ৰতিদ্বন্দ্বিতা কৰিছিল বিধায়ক ৰূপক শৰ্মাই। কিন্তু সেইবাৰ প্ৰদ্যুৎ বৰদলৈয়ে নগাঁও সমষ্টিৰ পৰা জয়ী হ'বলৈ সক্ষম হৈছিল। এইবাৰ লোকসভা নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত সমষ্টিৰ পুনৰ নিৰ্ধাৰণ হৈছে। সমষ্টিৰ পুনৰ নিৰ্ধাৰণ হোৱাৰ লগে লগে ভোট বিন্যাস সাল সলনি হৈছে, ভোট বিন্যাস সম্পূৰ্ণৰূপে সলনি হৈছে। কেইবাটাও সংখ্যালঘু অধ্যুষিত সমষ্টি অন্তৰ্ভুক্ত হৈছে নগাঁও লোকসভা সমষ্টিত। গতিকে এতিয়া সংখ্যালঘু ভোটাৰে নিৰ্ণায়ক ভূমিকা গ্ৰহণ কৰিব নগাঁও সমষ্টিত, আৰু যাৰ বাবে এতিয়া জোৰদাৰ প্ৰচাৰ অভিযান নামি পৰিছে প্ৰতিটো দল, বাদ পৰা নাই বিজেপিয়েও। সংখ্যালঘু অধ্যুষিত অঞ্চলসমূহত বিজেপিয়েও ব্যাপক প্ৰচাৰ অভিযান চলাইছে। বিশেষকৈ মন্ত্ৰী পীযুষ হাজৰিকাৰ সভাত বহু হাজাৰ সংখ্যালঘু লোকে বিজেপিত যোগদান কৰিছে। এইবাৰ বিশেষভাৱে বিজেপিয়ে নগাঁও সমষ্টিত টাৰ্গেট কৰি লৈছে সংখ্যালঘু ভোটাৰসকলক। এটা সময়ত বিজেপিয়ে সংখ্যালঘুৰ ভোট নালাগে বুলি কৈছিল, চাচা মামাৰ ভোট আমাক নালাগে বুলি কৈছিল, আৰু সেই বিজেপিয়ে এতিয়া সোমাই পৰিছে সংখ্যালঘু অধ্যুষিত অঞ্চলসমূহত, নগাঁও সমষ্টিত ইমূৰ সিমূৰ, নগাঁও সমষ্টিৰ চুক কোণ সকলোতে বিজেপিয়ে চলাইছে প্ৰচাৰ। একেদৰে কংগ্ৰেছেও চলাইছে নিৰ্বাচনী প্ৰচাৰ অভিযান। কংগ্ৰেছৰ প্ৰাৰ্থী সাংসদ প্ৰদ্যুৎ বৰদলৈৰ হৈ নিৰ্বাচনী প্ৰচাৰ চলাইছে কংগ্ৰেছৰ নেতাসকলে, আৰু তাৰ ভিতৰত হৈছে লাহৰীঘাটৰ কংগ্ৰেছৰ বিধায়ক এইজন আসিফ নজৰ, ডাক্তৰ আসিফ নজৰ। এয়া ডাক্তৰ আসিফ নজৰেও প্ৰচাৰ অভিযান চলাই
সংখ্যালঘু ভোটারক উদ্দেশ্যে কেতবোর বিতর্কিত মন্তব্য করিলে। বিজেপিক কেন্দ্র করে বিজেপিক লক্ষ্য করে কেতবোর সাম্প্রদায়িক মন্তব্য করে সংখ্যালঘু ভোটারক উচতনি দিয়া পরিলক্ষিত হল, যাক লৈ এতিয়া তুলপার লাগিছে রাজ্যের রাজনীতি, তুলপার লাগিছে বিজেপির ভিতরচরাত। বিজেপিক কটাক্ষ করেছে, বিজেপিয়ে সংখ্যালঘু সকলক অত্যাচার চলায় বিজে বুলি এনেকুৱা ধৰণৰ বহুখিনি মন্তব্য কৰি কেইবাটাও উদাহৰণ দাঙি ধৰিছে এইজন আসিফ নজৰে। গৰুখুটি প্ৰকল্পত উচ্ছেদৰ কথা কৈছে, বিজেপিয়ে সংখ্যালঘুক সদায় উচ্ছেদ কৰে, উচ্ছেদৰ চকুৰে চাই এনেধৰণৰ বিতৰ্কিত মন্তব্য ইয়াতে ক্ষান্ত থকা নাই। আনকি কোৰাণক লৈও বহুখিনি বিতৰ্কিত মন্তব্য কৰিলে ডাক্তৰ আসিফ নজৰে। অতি বিতর্কিত মন্তব্য, অতি বিতর্কিত মন্তব্যরে সমগ্র রাজনৈতিক পরিবেশ কলুষিত করে তুলিছে আসিফ নজরে। বিজেপিয়ে হেনো কোরআনো জ্বলাই দিয়ে এনেকুৱা ধৰণৰ মন্তব্য এইজন আসিফ নজরে কৈছে। এক্সক্লুসিভ মন্তব্য আমি ইতিমধ্যে আগবঢ়াইছো, এয়া আমার কথা নহয়, বিজেপিয়ে কোরআন জ্বলাই দিয়া বলে এইগৰাকী আসিফ নজর কংগ্রেসের বিধায়কে মন্তব্য করে বিতর্কর সূচনা করেছে এতিয়া রাজ্যের রাজনীতিত, আর যাক লৈ এতিয়া উভতি ধরেছে বিজেপিও আসিফ নজরক। বিজেপি নেতা ডক্টর নোমল মমিনে এইবার উভতি ধরে আসিফ নজরক চ্যালেঞ্জ করেছে, প্রত্যাহ্বান জানাইছে, যদি তেনেকুৱা উদাহরণ দিব পারে তেতিয়াহলে রাজনৈতিক জীবন ত্যাগ করার হুঙ্কার দিছে, বা রাজনৈতিক জীবন ত্যাগ করিম বলে প্রত্যাহ্বান জানাইছে আসিফ নজরক ডক্টর নোমল মমিনে। ইতিমধ্যে নোমল মমিনে গোচর রুজু করেছে, লাহরিঘাট থানাত আসিফ নজরের বিরুদ্ধে দুটাক গোচর রুজু হয়েছে, আর যার বাবে এতিয়া অতি শীঘ্রে গ্রেপ্তার করা হব পারে ডাক্তর আসিফ নজরক। এয়া হয়েছে এই মুহূর্তের বিগ ব্রেকিং নিউজ, যে কোনো মুহূর্তে গ্রেপ্তার হব পারে। এক্সক্লুসিভ মন্তব্য আগবাইছে ডক্টর আসিফ নজরে, ডক্টর নোমল মমিনেও আমার সাংবাদিকর সম্মুখত এক্সক্লুসিভ ভাষ্য আগবাইছে, যে কোনো মুহূর্তে গ্রেপ্তার করা হব পারে। চ্যালেঞ্জ করেছে আসিফ নজরক, যদি তেনেকুৱা কাণ্ড বিজেপিয়ে কেতিয়াবা সংঘটিত করেছে তার প্রমাণ দিয়ক, প্রমাণ নিদিয়াকৈ এই কথা কিয় কব? যদি প্রমাণ দিব পারে ডক্টর আসিফ নজরে, তেতিয়াহলে ডক্টর নোমল মমিনে রাজনৈতিক জীবনের পৰা ত্যাগ করব, রাজনৈতিক জীবনের পৰা সন্ন্যাস লব বলে চ্যালেঞ্জ করেছে ডক্টর আসিফ নজরক। আমার জ্যেষ্ঠ সাংবাদিক বিপুল বর্মনে এই সন্দর্ভত প্রতিক্রিয়া লবলে চেষ্টা করেছিল এপিসিসির সভাপতি ভূপেন কুমার বরাক। ভূপেন কুমার বরাক প্রশ্ন করেছিল আমার জ্যেষ্ঠ সাংবাদিকগৰাকীয়ে যে কি কব এই বিষয়টোত, এই বিতর্কিত মন্তব্যটোত, নির্বাচনের প্রাক মুহূর্তত এগৰাকী কংগ্রেসী বিধায়কর মুখত এনেকুৱা ধৰণৰ কথা, এনেকুৱা ধৰণৰ ভাষ্য শোভা নাপায়, এনেকুৱা ধৰণৰ কিয় মন্তব্য কৰিছে এই সন্দৰ্ভত প্ৰশ্ন কৰিছিল আমাৰ সাংবাদিকে। আৰু সেই প্ৰশ্নৰ উত্তৰত ভূপেন বৰাই কলে তেওঁ হেনো শুনাই নাই আসিফ নজৰৰ এই মন্তব্য, এই ভাষ্য। ৰাজনৈতিক সভাত সংখ্যালঘু অধ্যুষিত অঞ্চলত প্ৰচাৰ অভিযান চলাই আসিফ নজৰে এই মন্তব্য কৰিলে, যি মন্তব্য ইতিমধ্যে ছ'চিয়েল মিডিয়াতো ভাইৰেল হৈ পৰিছে। আৰু তেনে সময়ত ভূপেন বৰাই সমগ্র কথাটো এৰাই চলা পৰিলক্ষিত হল। ভূপেন কুমার বৰা অবগত নহয় বুলি আমাৰ সাংবাদিকক জনালে তেওঁ হেনো শুনাই নাই আসিফ নজৰৰ এই মন্তব্য, এই ভাষ্য। নির্বাচনের প্রাক মুহূর্তত এনেদরে এতিয়া বোকা ছটিওয়ার খেল অব্যাহত আছে। ইটো দলে আনটো দলের প্রতি বিরূপ মন্তব্য করেছে, কটু মন্তব্য করেছে, ইজনে সিজনক কটাক্ষ করেছে, নেতার উবাস, নেতার বিভিন্ন ধরনের মন্তব্য সংবাদ শিরোনাম দখল করেছে। আর একাংশ নেতার মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মাকে ধরে ভূপেন বৰালৈ বিভিন্নজন নেতার মুখ চুপতিয়ে আমোদ দিছে অসমৰ ৰাইজক। কিন্তু তেনে সময়তে এনেকুৱা ধৰণৰ বিতৰ্কিত মন্তব্য কেতিয়াও কাম্য নহয়। বিতৰ্কিত মন্তব্যই, সাম্প্ৰদায়িক মন্তব্যই ৰাজনৈতিক পৰিৱেশ কলুষিত কৰিছে, সাম্প্ৰদায়িক সংঘৰ্ষৰ সূত্ৰপাত ঘটাব পাৰে এনেকুৱা ধৰণৰ বিতৰ্কিত মন্তব্যই, আৰু যাক লৈ এতিয়া সৰব হৈছে বিজেপি। আসিফ নজৰৰ এই মন্তব্যৰ বিৰুদ্ধে গৈ আৰক্ষী থানাত গোচৰ ৰুজু কৰা হৈছে, আৰু যিকোনো মুহূৰ্তত গ্ৰেপ্তাৰ হ'ব পাৰে কংগ্ৰেছৰ এইজন বিধায়ক। আর আমি পরবর্তী সময়ত কি হয় সেয়া মই আপোনালোকক জনাম, কিন্তু এগৰাকী বিধায়কৰ এনে ধৰণৰ মন্তব্য কি কয় আপুনি জনাওক আপোনাৰ মতামত। নমস্কাৰ।